নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অইল ইণ্ডিয়া লিমিটেডত খালী হোৱা 421টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে আবেদন কেনেকৈ কৰিব আৰু যোগ্যতা কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোৰ পৰা আপোনালোকে জানিব পাৰিব। অইল ইণ্ডিয়া লিমিটেড ৰিক্ৰুটমেণ্ট 2024 অৰ্গেনাইজেশ্যন অইল ইণ্ডিয়া লিমিটেড টোটেল পোষ্ট 421 জব টাইপ হ'ব চেণ্ট্ৰেল গভ জব। এপ্লাই মোড হ'ল অনলাইন। এই পদসমূহৰ বাবে আবেদন কৰিবলৈ হ'লে যোগ্যতা কি লাগিব, বিশেষকৈ এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাই ল'ব। বিশেষকৈ মেট্ৰিক পাছসকলে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, কিন্তু লগতে ITI চাৰ্টিফিকেট থাকিব লাগিব। মেকানিকেল ডিজেল ট্ৰেডৰে ইয়াত পদ আছে 89টা, ঠিক একেদৰে ফিটাৰৰ আছে 188, ৱেল্ডাৰৰ আছে 6টা, ইনষ্ট্ৰুমেণ্ট মেকানিক ট্ৰেডৰ পদ আছে ইয়াত 24, এনেকৈ যথেষ্ট সংখ্যক পদ আছে। আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ তথ্যখিনি চাই ল'ব পাৰিব। এই পদসমূহত বিশেষকৈ অসমৰ ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, চৰাইদেউত নিযুক্তি হ'ব আৰু অৰুণাচল প্ৰদেশৰ চাংলাং ডিষ্ট্ৰিক্টত নিযুক্তি দিয়া হ'ব। এজ লিমিটটো আপোনালোকে চাই লওক। 30 জানুৱাৰী 2024ৰ ভিতৰত বয়স কিমান হ'ব লাগিব সেই সম্পৰ্কে সম্পূৰ্ণ তথ্যখিনি দিয়া আছে। এজ ৰিলেক্সেশ্যনো থাকিব। মেক্সিমাম এজ লিমিট জেনেৰেলৰ বাবে 30 হ'ব লাগিব। ইয়াত যিহেতু পোষ্ট কোড অনুসৰি দিয়া আছে MDL 2023 যিটো পোষ্ট কোড, সেই পোষ্টৰ বাবে জেনেৰেলৰ 30, SC 35, ST 35, OBC 33। সকলো পোষ্টৰ বাবে এজটো একে নহয়, গতিকে আপোনালোকে তথ্যখিনি চাই ল'ব। জেনেৰেলৰ 32 হ'লেও আবেদন কৰিব পৰাও কেইটামান পদ আছে। সকলো কেটেগৰীৰে এজটো বেলেগ বেলেগ হয়, গতিকে আপোনালোকে সম্পূৰ্ণ তথ্যখিনি ন'টিফিকেশ্যনখনত চাই ল'ব। মাত্ৰ আনৰিজাৰ্ভ আৰু OBC কেণ্ডিডেটৰ বাবেহে এপ্লিকেশ্যন ফিজ আছে 200 প্লাছ GST। এই পদসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিব, অইল ইণ্ডিয়া লিমিটেডৰ যিটো ৰিক্ৰুটমেণ্ট পৰ্টেল আছে তাত গৈ আপোনালোকে অনলাইন কৰিব লাগিব। অনলাইন 30 ডিচেম্বৰৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 30 জানুৱাৰী 2024। যদি এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ ন'টিফিকেশ্যনখন পঢ়ি ল'ব। তাত যিহেতু যথেষ্টখিনি ৰুল ৰেগুলেশ্যন উল্লেখ আছে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।